Hey guys, সকলোলৈকে এডভান্স হ্যাপি হোলি আৰু পুনৰবাৰ মোৰ চেনেললৈ মই আপোনালোকক স্বাগতম জনাইছো। আজিৰ এই ভিডিওটো টাইটেল চাই চাগে আপোনালোকে গম পাইছে মই কি টপিকৰ ওপৰত এই ভিডিওটো লৈ আহিছো। আপোনালোকে ঠিকই দেখিছে আজি মই লৈ আহিছো কেইটামান হোলি হ্যাকস লগতে এইবাৰ ফাকুৱা খেলিলে কৰোনা ভাইৰাছ হ'ব পাৰে নেকি সেই বিষয়েও মই ভিডিওটো শেষত কম। সো আপোনালোকে মোৰ ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ চাই থাকিব। গাইস আমি ফাকুৱা খেলি সকলোৱে ভাল পাওঁ নহয় জানো, কিন্তু ফাকুৱা খেলি ঘৰলৈ অহাৰ পিছতে আমি মজাটো পাওঁ কিয়নো হাতৰ পৰা চুলিৰ পৰা মুখৰ পৰা লগতে নখৰ গুৰি পৰা ফাকুৱাৰ ৰং অতৰাওতে কিমান সময় লাগে লগতে আতৰাবলৈ কিমান কষ্ট হয় হেতু নিজেহে বুজি পায় নহয় জানো। হেয়েহে আজি মই এই সকলোবোৰ সমস্যাৰ সমাধান এই ভিডিওটোত লৈ আহিছো। সো হোলিৰ প্ৰথম হ্যাকসটো হল এবাৰ আপোনালোকে ফাকুৱা খেলাৰ আধা ঘণ্টাৰ আগতে গাত ভালদৰে নাৰিকল তেল সানি লব। গাত নাৰিকল তেল সানিলে দুটা ফায়দা হয়। প্ৰথম ফায়দাটো হল এনেদৰে গাত ভালদৰে নাৰিকল তেল সানি ললে আমি ফাকু খেলুতে ডাইৰেক্ট স্কিনত ফাকু গুৰি নেলাগে বৰঞ্চ তেলখিনিহে লাগে। সেয়েহে এনেদৰে তেল সানিলে গাৰ পৰা ফাকু ৰংখিনি অতৰাবলৈ খুবেই সহজ হয়। দ্বিতীয় ফায়দাটো হল এনেদৰে নাৰিকল তেল সানি লৈ যদি ফাকু খেলু তেতিয়া ফাকুৰ গুৰিত থকা যিখিনি কেমিকেল সেই কেমিকেলখিনি আমাৰ গাত নেলাগে। সেয়েহে আমাৰ স্কিনত হ'ব পৰা যিকোনো ধৰণৰ সমস্যা যেনে খজুতিৰ সমস্যা ড্ৰাই স্কিনৰ সমস্যা এই সকলোবোৰ সমস্যাৰ পৰা আমি বাচি থাকিব পাৰিম। হেয়েহে হয়নে এটো কামাল হ্যাকস। সো আপোনালোকে এবাৰ ফাকুৱা খেলাৰ আগত এই হ্যাকসটো ফলো কৰিব। দ্বিতীয় হ্যাকসটো হৈছে চুলিৰ কাৰণে। আমি চুলিখিনিক ফাকুৰ গুৰিৰ কেমিকেলৰ পৰা কেনেদৰে বচাই ৰাখিব পাৰিম। সো চুলিৰ গুৰিত ফাকু গুৰি নলগোৱাকৈ ৰাখিবৰ কাৰণে আপোনালোকে ফাকু খেলাৰ আধা ঘণ্টাৰ আগতে ভালদৰে চুলিত তেল লগাই লব। চুলিৰ গুৰিখিনিত ভালদৰে তেল মালিচ কৰিব আৰু চুলিখিনি ভালদৰে এটা খোপা বান্ধি লৈ আপোনালোকে এখন কাপোৰেৰে মেৰিয়াই ৰাখিব। এনে কৰিলে চুলিৰ গুৰিত ফাকুৰ ৰং লাগি নধৰে বৰঞ্চ লাগিবই নোৱাৰে আৰু যদিহে অকমান হলেও লাগে তেতিয়া ভালদৰে শ্যাম্পু কৰি ধুই দিলে ফাকু গুৰিৰ ৰংখিনি সহজতে আঁতৰি যাব। সো আপোনালোকে এই টিপসটো এবাৰ হলিত ফলো কৰিব। 3 নম্বৰ হ্যাকসটো হৈছে নখৰ কাৰণে। ফাকু খেলি অহাৰ পিছত নখৰ গুৰিত যেতিয়া ফাকু লাগে তেতিয়া সেই নখৰ গুৰিৰ পৰা ফাকুখিনি অতৰাবলৈ খুবেই কষ্ট হয় আৰু যিসকলৰ দীঘল নখ আছে সেই সকলেহে এই সমস্যাটো বুজিব পাৰিব। সো এই সমস্যাটোৰ পৰা হাত সাৰি থাকিবৰ কাৰণে আপোনালোকে নেইল পলিশ লগাব। নেইল পলিশ আপোনালোকে ওপৰ অংশত লগোৱাৰ উপৰিও নখৰৰ ভিতৰ অংশত এই অংশটো আপোনালোকে ভালদৰে নেইল পলিশ লগাই লব। এনেদৰে নেইল পলিশ লগালে যদি নখৰ গুৰিটো ফাকু গুৰি লাগে তেতিয়া নেইল পলিশ ৰিমভাৰে অতৰাই দিলে সহজতে আঁতৰি যাব। ইয়াৰ উপৰিও আপোনালোকে নখৰ ভিতৰত আৰু নখৰ এই বাহিৰ অংশত ভালদৰে ভেসলিন নাইবা তেল লগাই লব। এনেদৰে যদি এই উপায়টো ব্যৱহাৰ কৰে তেতিয়াও আপোনালোকে ফাকু গুৰিৰ ৰং অতৰাওতে কষ্ট নহয় আৰু ফাকু গুৰিখিনি ভালদৰে নখৰ গুৰিৰ পৰা আঁতৰাব পাৰিব। 4 নম্বৰ হ্যাকসটো হল আপোনালোকে হোলি খেলাৰ সময়ত সদায় দিনে সানগ্লাसेस পিন্ধিব। সানগ্লাसेस পিন্ধিলে চকু জুৰি ফাকুৰ গুৰিৰ পৰা আমি বচাই ৰাখিব পাৰিম। ইয়াৰ উপৰিও দীঘল হাতৰ চোলা পিন্ধিব যাতে সূৰ্যৰ পোহৰ ৰদে আপোনালোকৰ স্কিনখন কলা কৰিব নোৱাৰে আৰু সদায় সানস্ক্ৰিন লগাব। হেতু হোলি দিনত খেলা হয় সেয়েহে ৰদৰ পোহৰ ৰদৰ কাৰণে আমাৰ সানবাৰ্ণো হ'ব পাৰে। সেয়েহে আপোনালোকে সদায় সানগ্লাसेस পিন্ধিব সানস্ক্ৰিন লগাব আৰু পাৰিলে দীঘল হাতৰ আৰু কটনৰ কাপোৰ পিন্ধিবলৈ চেষ্টা কৰিব। 5 নম্বৰ হ্যাকসটো হল এবাৰ ফাকুৱাত আপোনালোকে পাৰিলে যিবিলাক কেমিকেল ফ্ৰী ফাকুৱা সেইবিলাক খেলিবলৈ চেষ্টা কৰিব। আপোনালোকে ফাকুৱা ঘৰতে বনাই লব পাৰে। তাৰ বাবে আপোনালোকে এটা পাত্ৰত ভালদৰে আটা গুৰি লৈ তাৰ লগতে এচামুচ হালধি মিক্স কৰিব। এনেদৰে যদি গুটেখিনি মিহলি কৰি লয় তেতিয়া হলে আপোনালোকৰ হালধীয়া ৰঙৰ ফাকু ৰেডি হৈ পৰিব। যদি আপোনালোকে গুলপীয়া ৰঙৰ ফাকু বনাবলৈ বিচাৰে তেনেহলে সেই একেদৰে আপোনালোকে এটা পাত্ৰত আটা গুৰি লৈ তাৰ লগতে শুকান যিখিনি গোলাপৰ পাহি সেইখিনি খুন্দি লৈ যদি ভালদৰে মিক্স কৰি লয় তেতিয়া হলে আপোনালোকৰ গুলপীয়া ৰঙৰ ফাকু ৰেডি হৈ পৰিব। এনেদৰে আপোনালোকে ঘৰতেও ফাকু বনাই লব পাৰে। যদি আপোনালোকে এনেদৰে নেচাৰেল ফাকুখিনি ব্যৱহাৰ কৰে তেতিয়া হলে আপোনালোকৰ কোনো ধৰণৰ স্কিনৰ ড্যামেজো নহয় বৰঞ্চ উপকাৰহে হ'ব। টিপসটো ফাকু খেলাৰ পিছত যেতিয়া আমাৰ স্কিনখন শুকান হৈ যায় আমাৰ স্কিনত খজতি হয় সেই সমস্যা দূৰ কৰিবৰ কাৰণে এই সমস্যা দূৰ কৰিবৰ কাৰণে আপোনালোকে এটা পাত্ৰত এচামুচ বেসন লব বা 2 চামুচ বেসন লব, এচামুচ দৈ লব, এচামুচ হালধি দিব আৰু এচামুচ মৌজুল ভালদৰে মিহলি কৰি লৈ এটা পেষ্ট বনাই ভালদৰে মুখত লগাব।
এই ফেচ পেকটোৱে আপোনালোকৰ স্কিনত হোৱা সানবাৰ্ন অৰ্থাৎ সূৰ্যৰ পোহৰৰ পৰা হোৱা কলা ৰং সেই কলা ৰং দূৰ কৰিব যদি আপোনালোকৰ মুখত খজতি হৈছে সেই খজতিও দূৰ কৰিব আৰু স্কিনৰ সকলোবোৰ সমস্যা এই ফেচ পেকটোৱে দূৰ কৰিব সেয়েহে হোলি খেলাৰ পিছত যদি আপোনালোকৰ শুকান স্কিনৰ সমস্যা বা খজতিৰ সমস্যা হয় তেতিয়া হলে আপোনালোকে এই ফেচ পেকটো ব্যৱহাৰ কৰিব কথাটো হ'ল যে এতিয়া যেহেতু গোটেই বিশ্বতে কৰোনা ভাইৰাছৰ আতংক চলি আছে গোটেই কৰোনা ভাইৰাছ বিশ্বতে বিয়পি পৰিছে সেয়েহে এটা ভুল ধাৰণা চলি আছে চাইনাৰ পৰা অনা ফাকুগুৰিয়ে যদি ফাকু খেলা হয় কৰোনা ভাইৰাছ হ'ব পাৰে বুলি কিন্তু এটো ভুল ধাৰণা হয় কিয়নো চাইনাৰ পৰা অনা ফাকুগুৰিয়ে ফাকু খেলিলে কোনো ধৰণৰ কৰোনা ভাইৰাছ হ'ব নোৱাৰে কিন্তু মোৰ মতে এবাৰ আপোনালোকে হোলি খেলাৰ পৰা বিৰত থাকক কিয়নো হোলি খেলাৰ সময়ত যেতিয়া ফাকুগুৰি আমাৰ নাকৰ ভিতৰলৈ সোমাই যায় বা ফাকু খেলাৰ সময়ত যেতিয়া আমি পানী ব্যৱহাৰ কৰি ফাকু খেলো তেতিয়া আমাৰ জ্বৰ চৰ্দি এনে ধৰণৰ ইনফেকচন বিলাক হ'ব পাৰে আৰু এনে ধৰণৰ ইনফেকচন বিলাক যদি গাত হৈ থাকে তেতিয়া যিকোনো ধৰণৰ ৰোগে আমাক সহজতে আক্ৰমণ কৰিব পাৰে সেয়েহে আপোনালোকে পাৰিলে এই সময়ছোৱাত ফাকুৱা খেলাৰ পৰা বিৰত থাকক আৰু আপোনালোকে যদি ফাকু খেলিবলৈ বিচাৰে তেতিয়া হলে সকলো ধৰণৰ সাৱধানতা ভালদৰে অৱলম্বন কৰি ল'ব লগতে আজি মই আপোনালোকৰ লগত যেকিটা হেক শেয়াৰ কৰিলো সেই হেক্স কেইটাও ফলো কৰিব তেতিয়া দেখিব আপোনালোকৰ কোনো ধৰণৰ ৰোগে আক্ৰমণ কৰিব বন্ধু-বান্ধৱীসকল আজি ভিডিঅ'টোত আছিল ইমানে আশা কৰো আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব যদি উপকৃত হয় তেনেহলে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি সাবস্ক্ৰাইব বাটনৰ কাষতে থকা বেল আইকনটো টিপি অল অপচনটোত ক্লিক কৰি থব যাতে মই দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশন আপোনালোকে সহজতে পাই থাকে মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা নতুন নতুন ভিডিঅ' লৈ আহিম এতিয়ালৈ ধন্যবাদ